নমস্কাৰ আপুনি চাই আছে খবৰ এট নিউজ 18 ষ্টুডিঅত মই জয়ন্ত মাধৱ গোস্বামী আৰম্ভণিতে এটা ব্ৰেকিং নিউজ অসম গ্ৰামীণ বিকাশ বেংকত সোমাল কৰোনা বেংকটোৰ কেইবাটাও শাখাৰ কেইবাজনো কৰ্মচাৰী আক্ৰান্ত হৈছে কোভিড 19ত গুৱাহাটীৰ বঙাগড়ত থকা মুখ্য কাৰ্যালয়ত থকা এজন কৰ্মচাৰী আক্ৰান্ত হৈছে কোভিড পজিটিভ কৰ্মচাৰীজনৰ নাম হৈছে অমিত কুমাৰ গুৱাহাটীৰ উজান বজাৰ শাখাৰ চাৰিজন কৰ্মচাৰী আক্ৰান্ত হৈছে কোভিড 19ত বিষয়া তথা কৰ্মচাৰী কেইগৰাকী হৈছে অভিজিৎ হাজৰিকা ৰাজদীপ ধৰ কৃষ্ণ শৰ্মা আৰু সফৰুদ্দিন আহমেদ উজান বজাৰ শাখাৰ চিফ মেনেজাৰ তুল্যধৰ চেতিয়াও কোভিড পজিটিভ 12 জুলাইৰ পৰা চেতিয়াৰ হস্পিটেলত মৃত্যু হৈছে জি এম চি এইচৰ মৰ্গত আছে তেওঁৰ মৃতদেহ চেতিয়াৰ পত্নী গীতা চেতিয়া কোভিড 19ত আক্ৰান্ত হৈছে গীতা চেতিয়া 6 মাইলৰ কোভিড হস্পিটেলত চিকিৎসাধীন হৈ আছে কিন্তু লোকজনৰ পেটৰ অসুখত মৃত্যু হোৱা বুলি প্ৰতিবেদনত প্ৰকাশ পাইছে অসম গ্ৰামীণ বিকাশ বেংকৰ তামোলপুৰ শাখাতো আক্ৰান্ত হৈছে এজন কৰ্মচাৰী লোকজন পাপুমণি ডেকা কিন্তু এতিয়ালৈ কোনো ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ উত্থাপিত হৈছে এই সমগ্ৰ বিষয়লৈ উদ্বিগ্ন হৈ পৰিছে বেংকৰ বিষয়া কৰ্মচাৰীসকল মুখ্যমন্ত্ৰী স্বাস্থ্যমন্ত্ৰী মুখ্য সচিবক টুইটযোগে এই সমগ্ৰ বিষয়টো অৱগত কৰা হৈছে অসম গ্ৰামীণ বিকাশ বেংকৰ কেইবাটাও শাখাত কৰোনাত আক্ৰান্ত হৈছে বহু কৰ্মচাৰী ইতিমধ্যে আমি জনাইছো অসম গ্ৰামীণ বিকাশ বেংকৰ ভঙাগড় শাখাতো এজন কৰ্মচাৰী আক্ৰান্ত হৈছে কোভিড 19ত কৰ্মচাৰীজনৰ নাম হৈছে অমিত কুমাৰ ইফালে গুৱাহাটীৰ উজান বজাৰ শাখাৰ চাৰিজন কৰ্মচাৰী আক্ৰান্ত হৈছে কৰোনাত এই বিষয়া কৰ্মচাৰীকেইজন হৈছে অভিজিৎ হাজৰিকা ৰাজদীপ ধৰ কৃষ্ণ শৰ্মা আৰু সফৰুদ্দিন আহমেদ আনহাতে উজান বজাৰ শাখাৰ চিফ মেনেজাৰ তুল্যধৰ চেতিয়াও কোভিড পজিটিভ 12 জুলাইৰ পুৱা চেতিয়াৰ মৃত্যু হৈছে হস্পিটেলত বৰ্তমান জি এম চি এইচৰ মৰ্গত আছে তেওঁৰ মৃতদেহ আনহাতে চেতিয়াৰ পত্নী গীতা চেতিয়াও আক্ৰান্ত হৈছে কোভিড 19ত গীতা চেতিয়াৰ বৰ্তমান 6 মাইলৰ কোভিড হস্পিটেলত চিকিৎসাধীন হৈ আছে কিন্তু লোকজনৰ পেটৰ অসুখত মৃত্যু হোৱা বুলি প্ৰতিবেদন প্ৰকাশ পাইছে ইফালে অসম গ্ৰামীণ বিকাশ বেংকৰ তামোলপুৰ শাখাতো আক্ৰান্ত হৈছে এজন কৰ্মচাৰী লোকজন হৈছে পাপুমণি ডেকা কিন্তু এই পৰ্যন্ত কোনো এটা শাখাতে গুৰুত্বপূৰ্ণ ব্যৱস্থা গ্ৰহণ কৰা হোৱা নাই এই অভিযোগ উত্থাপিত হৈছে আৰু এই সমগ্ৰ বিষয়লৈ উদ্বিগ্ন হৈ পৰা বেংকৰ বিষয়া কৰ্মচাৰীয়ে মুখ্যমন্ত্ৰী স্বাস্থ্যমন্ত্ৰী মুখ্য সচিবলৈ টুইটযোগে এই সমগ্ৰ বিষয়টো অৱগত কৰিছে ইতিমধ্যে ৰাজ্যৰ সকলো অনুষ্ঠান প্ৰতিষ্ঠানতে কৰোনাই সন্ত্ৰাস চলোৱা পৰিলক্ষিত হৈছে এছ বি আই আই চি আই চি আই বেংকৰ পৰা আৰম্ভ কৰি অসম গ্ৰামীণ বিকাশ বেংকলৈ সৰ্বত্ৰে এতিয়া কৰোনাৰ সংহাৰ ইতিমধ্যে আমি জনাইছোঁ ৰাজ্যৰ বিভিন্ন প্ৰান্তত থকা অসম গ্ৰামীণ বিকাশ বেংকৰ কেইবাটাও শাখাত বহুকেইগৰাকী বিষয়া কৰ্মচাৰী আক্ৰান্ত হৈছে কোভিড 19ত কিন্তু এইসমূহ শাখাত এই মুহূৰ্তলৈকে কোনো সুৰক্ষামূলক ব্যৱস্থা গ্ৰহণ কৰা হোৱা নাই কোভিড 19ে সন্ত্ৰাস চলোৱাৰ পিছতো শাখাসমূহত চেনিটাইজেশ্যন বা অন্যান্য সুৰক্ষামূলক ব্যৱস্থা গ্ৰহণ কৰা নাই প্ৰশাসনৰ ফালৰ পৰা এই মুহূৰ্তলৈকে যাৰ বাবে বৰ্তমান উদ্বিগ্ন হৈ পৰিছে শাখাসমূহত কৰ্মৰত অন্যান্য কৰ্মচাৰীসকল আৰু এই ক্ষেত্ৰত দৃষ্টি আকৰ্ষণ কৰাৰ চেষ্টা চলাইছে কৰ্মচাৰীসকলে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল স্বাস্থ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা মুখ্য সচিব কুমাৰ সঞ্জয় কৃষ্ণলৈ টুইটযোগে এই বিষয়টো গুৰুত্ব সহকাৰে ল'বলৈ আহ্বান জনাইছে অসম গ্ৰামীণ বিকাশ বেংকৰ কৰ্মচাৰীসকলে আৰু বিশেষকৈ আমি জনাইছোঁ গুৱাহাটীৰ উজান বজাৰৰ যি অসম গ্ৰামীণ বিকাশ বেংকৰ শাখা আছে তাৰ এগৰাকী চিফ মেনেজাৰ ইতিমধ্যেই তেওঁ মৃত্যুমুখত পৰিছে তেওঁৰ বৰ্তমান মৃতদেহ মৰ্গত ৰখা হৈছে জি এম চি এইচৰ ইতিমধ্যেই উল্লেখ কৰা হৈছে যে লোকজন পেটৰ বিষত আক্ৰান্ত হৈ মৃত্যু হৈছে কিন্তু তেওঁৰ পত্নীও বৰ্তমান কোভিড 19ত আক্ৰান্ত সতীৰ্থ সাংবাদিক বলেন ভট্টাচাৰ্যৰ সৈতে আমি যোগাযোগ স্থাপন কৰিছোঁ এই মুহূৰ্তত বলেন ধাৰাবাহিকভাৱে কৰোনাৰ গণ সংক্ৰমণ অব্যাহত আছে এইবাৰ অসম গ্ৰামীণ বিকাশ বেংকৰ কেইবাটাও শাখাৰ কৰ্মচাৰী আক্ৰান্ত হৈছে কোভিড 19ত আৰু শেহতীয়া তথ্য অনুসৰি গুৱাহাটীত 400 লোক আক্ৰান্ত হৈছে কোভিড 19ত নিজকে জয়ন্ত অতিকে দুৰ্ভাগ্যজনক আৰু ইতিমধ্যে এটা টুইটাৰযোগে এটা বাৰ্তা প্ৰেৰণ কৰা হৈছে যিটো বাৰ্তাত কোৱা হৈছে যে সাৱধানতা অৱলম্বন কৰা হোৱা নাই আৰু যিটো ব্ৰাঞ্চত এই মুহূৰ্তত মই উপস্থিত আছোঁ সেইটোৱে হৈছে অসম গ্ৰামীণ বিকাশ বেংকৰ গুৱাহাটীৰ ভঙাগড়ৰ মুখ্য শাখা মুখ্য কাৰ্যালয় আৰু এই মুখ্য কাৰ্যালয়ত এগৰাকীৰ দেহত কোভিড 19 ধৰা পৰিছিলে আৰু সেয়া আছিলে 4 জুলাই তাৰিখে
আৰু 4 জুলাই তাৰিখে এগৰাকী দেহত কোভিড-19 ধৰা পৰাৰ পিছত তেখেতৰ কি ব্যৱস্থা গ্ৰহণ কৰিছে বা বৰ্তমান আসলতে এই বেংকত কি ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে কিয়নো এক ডাঙৰ ভয়ংকৰ এটা অভিযোগ উত্থাপন কৰা হৈছে যে ইয়াত কোনো ধৰণৰ স্যানিটাইজ কৰা হোৱা নাছিল ইয়াত কাৰ্যালয়টোত সম্পূৰ্ণৰূপে কৰ্মচাৰীয়ে কাম কৰি আছে সেই কৰ্মচাৰীসকলৰ জীৱনৰ হতে হেতালি খেলিছে আৰু যাৰ কাৰণে সম্পূৰ্ণৰূপে বেংকটো কৰ্তৃপক্ষৰ বিৰুদ্ধে এটা অভিযোগ আনিছে এই অভিযোগ কিমান দূৰ সঁচা আৰু কিমান দূৰ আচলতে যুক্তিসংগত এই মুহূৰ্তত মই মুখ্য কাৰ্যালয়ৰ জেনেৰেল মেনেজাৰৰ সৈতে উপস্থিত আছোঁ আৰু তেখেতৰ পৰা পোনে পোনে মই ভাষ্য সংগ্ৰহ কৰিবলৈ চেষ্টা কৰিম কাৰণ দুৰ্ভাগ্যজনক বিষয় এই মুহূৰ্তত প্ৰশ্ন আহিছে যে এই কাৰ্যালয়ৰে অৰ্থাৎ ইয়াৰ শাখা এটিৰ এগৰাকী বেংক বিষয়াৰ বেংক মৃত্যু হৈছে কিন্তু সেয়াও অভিযোগ আহিছে যে সেইগৰাকী কোভিড-19 আক্ৰান্ত হৈ তেখেতৰ মৃত্যু হোৱাৰ তথ্য খবৰ আহিছে এয়া আচলতে সকলোবোৰ তথ্য সামৰি এই মুহূৰ্তত মই কথা পাতিবলৈ চেষ্টা কৰিম জেনেৰেল মেনেজাৰৰ সৈতে এই বিষয়টো আহিছে যে এটা বেংক আৰু অত্যন্ত ৰেছপনচিবিলিটি আপোনালোকে কাম কৰিছে জৰুৰীকালীন সেৱাৰ লগত আপোনালোক জড়িত তাৰপিছত প্ৰশ্ন এটা আহিছে যে আপোনালোকে সাৱধানতা অৱলম্বন কৰা নাই কি হৈছিলে প্ৰকৃততে কেতিয়া এগৰাকীৰ দেহত কোভিড-19 ধৰা পৰিছিলে আৰু তাৰপিছত কি কৰা আমাৰ প্ৰথমতে ফাৰ্ষ্টতে আমাৰ যেতিয়া একচুৱেলি লাষ্ট ছেটাৰডে মানে 3 তাৰিখে এজন তিনি তাৰিখে শনিবাৰ আছিলে 3 তাৰিখে তেওঁ আমাৰ এজন অমিত কুমাৰ বুলি তেওঁ মাৰ্কেটিঙৰ কাম কৰে তেওঁ বাহিৰলৈ গৈছিলে যোৱাৰ ফলতে তেওঁ 4 তাৰিখে তেওঁ টেষ্ট কৰিব গ'ল তেওঁ 3 তাৰিখে মাৰ্কেটিং মানে ফিল্ডত থাকে তেওঁ একচুৱেলি হি ইজ ৱৰ্ক ফ্ৰম হোম তেওঁ 3 তাৰিখে যেতিয়া আছিল তেওঁ 4 তাৰিখে যেতিয়া 3 তাৰিখে গাটো বেয়া নহয় কাৰণে 4 তাৰিখে ছানডে আছিল তেওঁ টেষ্ট কৰিব গ'ল টেষ্ট কৰি যাওঁতে পজিটিভ বুলি কৈছে আমাক তেওঁলোকে জনালে ঠিক আছে লগে লগে আমি মানডে যেতিয়া গম পালোঁ আমি মানডে লগে লগে চেনিটাইজ কৰিছোঁ অফিচটো কৰি উঠি আমাৰ যিবিলাক মানুহে আমাৰ ইনক্লুডিং আমাৰ চেয়াৰমেন এনআৰ জি এম আৰু যিবিলাক আছে আমাৰ 70% 80% চবেই টেষ্ট কৰাব গ'ল কিন্তু আমাৰ এটা ছিষ্টেম আছে আমাৰ যিহেতু 472 ব্ৰাঞ্চ প্লাছ 8 ৰিজনেল অফিচ 6 আৰ চি টি গতিকে আমাৰ প্ৰায় অলমষ্ট নিয়াৰেষ্ট 500 অফিচ আছে গতিকে হেড অফিচৰ পৰা আমাৰ ফাণ্ড মেনেজমেণ্ট বা আপোনাৰ আই টি ছেক্টৰ যিটো আমাৰ যিহেতু CBS মানে নেটৱৰ্কৰ কাৰণে এভৰিথিং শ্বুড বি মেইনটেইন ফ্ৰম হিয়াৰ অনলি গতিকে আমাৰতো স্কেলিটন বেচিছত আমি আজি দেখিছোঁ আমি 8 মানুহে এই অফিচটো চলাব লগা হৈছে এজন এক্সিকিউটিভ লাগিবই আই এম হিয়াৰ যেতিয়া আমাৰ যিখিনি নিগেটিভ বুলি যিখিনি মানুহ এতিয়ালৈ আমি চব নিগেটিভেই পাইছোঁ আৰু যিখিনি মানুহ আহিব এটা বেটছ ৱাইজ আহিবতো আহিলে আমাৰ যদি কোনোবা আকৌ টেষ্ট কৰাব থাকে দে উইল টেষ্ট আহিল আজি তেখেতৰ প্ৰশ্ন হৈছে যে তেখেতৰ যেতিয়া কোভিড-19 ধৰা পৰিছিলে সেই সময়ত বেংকটোত কিমানগৰাকী ইয়াত কৰ্মচাৰী বেংক বিষয়া ইয়াত আছিলে সেইকাৰণে ছানডে আছিলে তেওঁতো তেখেত যেতিয়া কৰ্মৰত হৈ থকা বেটছটোত তেতিয়া কিমানজন কৰ্মচাৰী আছিলে না তেতিয়াতো তেতিয়াতো আমাৰ হেৰি লকডাউন চলি আছিলে লকডাউন চলি আছে গতিকে তেওঁ যেতিয়া গৈছিলে তেতিয়া আমাৰ আমাৰ যেতিয়া কৰ্মচাৰী যেনেকৈ আমাৰ 50% কৰ্মচাৰী নাথাকেই কিছুমান লিভত থাকে ৱৰ্ক ফ্ৰম হোম থাকে একচুৱেলি যদিও তেওঁ ৱৰ্ক ফ্ৰম হোমটো আমি কাম কৰা বুলি কৰোঁ তেওঁলোকে ফ'ল' আপ কৰে বিভিন্ন ধৰক লখিমপুৰ ডিব্ৰুগড় তেনেকৈ গতিকে আমাৰ তেনেকৈ এমপ্লয়ি নাছিলে আৰু সোমবাৰে যিদিনাখনে হি ৱাজ এবচেণ্ট কিন্তু আমাৰ মানুহখিনি লগে লগে টেষ্টিঙত গুচি গৈছে অলমষ্ট 70% এতিয়াও আমাৰ অফিচত টেষ্টিঙত বাহিৰতে তেওঁলোকক টেষ্ট কৰা হৈছে ৰিজাল্ট দিয়া নাই কিছুমানত দিছে আমি তেওঁলোকক আহিব মানা কৰিছোঁ ৱৰ্ক ফ্ৰম হোম কৰি দিছোঁ মানে তেখেতৰ লগত কৰ্মৰত সেই সময়ৰ যিসকল আছিলে সেই সকলক এই মুহূৰ্তত অফিচত আহিব দিয়া নাই তেওঁৰ লগত তেওঁলোকে যিটো ডিপাৰ্টমেণ্টত আছে যিখিনি মানুহ আছিলে তেওঁ নট এ ছিংগল আমি তেওঁলোকক কাকো আহিব দিয়া নাই তেওঁলোকে টেষ্ট কৰিছে কিন্তু সবতে নিগেটিভে আহিছে এতিয়ালৈ ৰিপৰ্ট আমি পাইছোঁ তেওঁলোকে নিগেটিভ বুলি কৈছোঁ আমি কৈছোঁ তথাপি ৱৰ্ক ফ্ৰম হোম তেওঁলোকক আমি এলাউ কৰিছোঁ আৰু আমি তেওঁলোকক আমি আহিব দিয়া নাই এতিয়ালৈ একে সময়তে প্ৰশ্ন আহিছে যে আপোনালোকৰ উজান বজাৰত থকা এটা শাখা আৰু বাছকাত এটা শাখাত এনেকুৱা ধৰণৰ কোভিড আক্ৰান্তৰ সংখ্যা পাইছে আৰু সেইসমূহ শাখাও এই মুহূৰ্তত মুকলি পৰ্যায়ত আছে সেই সময়ত মানুহ অহা যোৱা হৈছে গ্ৰাহক আহিছে তাতো একো ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ আহিছে তামোলপুৰ ব্ৰাঞ্চত আমাৰ যিটো হৈছে এইটো কণ্টেইনমেণ্ট জোন পেপাৰটো দিছে আমি নিজেই দেখিছোঁ আমাৰ সেইটো এইটো কণ্টেইনমেণ্ট জোন বুলি কেনে লগাই দিয়া আছে বন্ধ তেওঁলোকক আমি আই হেভ ইনষ্ট্ৰাক্টেড দেম টু টেষ্ট এভৰিবডি ব্ৰাঞ্চৰ সকলোকে টেষ্ট কৰিব দিছোঁ গতিকে সেইটো বন্ধ আছে উজান বজাৰ ছাৰ্ভিচ ব্ৰাঞ্চ যিটো আছিলে য'ত আমি ধৰা পৰা বুলি কৈছিলোঁ ছাৰ্ভিচ ব্ৰাঞ্চটো যি মেনেজাৰ আছে তেওঁৰ একচুৱেলি যি উজান বজাৰৰ যিজন অফিচাৰ যিজন বুলি কৈছে ষ্টৰিৰ চেতিয়া তেওঁ আচলতে তেওঁৰ এডমিশ্যন আছিলে GNRC-ত তেওঁ বেচিকেলি তেওঁ ডায়েৰিয়াত ঢুকাইছে আমাৰ ডেথ কজ অফ ডেথ যিটো চাৰ্টিফিকেট এইটো তেওঁ কোনো কভিড হোৱা নাছিল এই মুহূৰ্তত প্ৰশ্ন আহিছে যে ৰাজ্য তথা গুৱাহাটী মহানগৰীৰ কেইবাটাও বেংকৰ শাখাত যিহেতুকে কোভিড-19 ধৰা পৰাৰ পিছত সেইসমূহ সম্পূৰ্ণৰূপে চিল কৰি দিয়া হৈছে সেইবোৰ বন্ধ কৰি দিয়া হৈছে কিন্তু আজিৰ তাৰিখত কিন্তু গ্ৰামীণ বিকাশ বেংকৰ মুখ্য কাৰ্যালয় কিন্তু বন্ধ কৰি দিয়া হোৱা নাই বা তাত কোনো ধৰণৰ কঠোৰ ব্যৱস্থা গ্ৰহণ কৰা দেখিবলৈ আমি পোৱা নাই
আমার উজান বাজার যেটো যত পাইছিলে বলে কৈছে সেই ব্রাঞ্চটো আমি তেওঁলোকক সবকে টেস্ট করার কারণে আমি স্যানিটাইজেশন করে এটা বন্ধ করে রেখেছি। উই হ্যাভ নট ওপেন দ্যাট, যেনেকে আমি এটা খুলিব দিয়া নাই, ব্যাংকে পারমিশনে দিয়া খুলিব দিয়া নাই। ইয়াতে যিটো আউটসাইড যিজন পেচেণ্ট আছিলে সৰি তেওঁ বাহিৰে বাহিৰে টেষ্ট কৰিছে, তথাপি আমি ইয়াতে দুবাৰ চেনিটাইজ কৰিছোঁ। আমি যোৱা পৰহি দিনাখনো এইটো আমাৰ ফুল্লি চেনিটাইজ কৰা, হলিডে ছানডেত আমি ফুল চেনিটাইজ কৰাই দিছোঁ। তাৰ আগতেও যিটো মানডে আছিলে, ছেটাৰডে যিটো ধৰা পৰিছিলে বুলি কৈছে, তাৰ ছানডে কৰিব পৰা নাই। আমি পিছত ছানডে গম পালোঁ তেওঁ হস্পিটেলত গৈছে বুলি। মানডে আমি ফুল্লি চেনিটাইজ কৰি দিছোঁ আৰু আমাৰ চব প্ৰত্যেককে আমি কৈছোঁ টেষ্ট কৰক। কিন্তু এটা নিয়ম আছে কৰি আছে, যিহেতু এইটো হেড অফিচ আমি টোটেলি বন্ধ কৰিব নোৱাৰোঁ। চাম পাৰ্ট আমি যেনে এডমিনিষ্ট্ৰেটিভ পাৰ্টটো আমি চব বন্ধ কৰি দিছোঁ, কিন্তু আমাৰ আইটি যিটো মানে ইনফৰ্মেশ্যন টেকনলজি আৰু ইনভেষ্টমেণ্ট ফাণ্ডৰ কাৰণ আমাৰতো বহুত ফাণ্ড মেনেজমেণ্ট কৰিব লাগে, গতিকে সেইকাৰণে আমি তাতে একদম স্কেলিটন হিচাপত আমি বেংকটো চলাই। কিন্তু এই মুহূৰ্তত এটা কথা এতিয়াও স্পষ্ট হোৱা নাই যে উজান বজাৰ শাখাৰ চিফ মেনেজাৰ তুল্যধৰ চেতিয়া তেওঁৰ মৃত্যু হৈছে, বৰ্তমান জি এম চি এইচৰ মৰ্গত তেওঁৰ মৃতদেহ ৰখা হৈছে, কি কাৰণত তেওঁৰ মৃত্যু হ'ল কিন্তু এতিয়াও স্পষ্ট হোৱা নাই। মেডিকেল ৰিপৰ্ট অনুসৰি পেটৰ বিষত তেওঁৰ মৃত্যু হৈছে, প্ৰতিবেদনত এই কথা প্ৰকাশ কৰা হৈছে। কিন্তু তুল্যধৰ চেতিয়াৰ পত্নীও কোভিড 19ত আক্ৰান্ত হৈ আছে। নিশ্চয়কৈ সেই প্ৰশ্নটো মই তেখেতৰ পৰা জানিব বিচাৰিম, কাৰণ যিহেতুকে যিগৰাকীৰ কোভিড 19ত মৃত্যু হোৱা বুলি সন্দেহ কৰা হৈছে বা তেখেতৰ পত্নীৰ কোভিড আক্ৰান্ত, তেখেতৰ পেটৰ অসুখৰ কাৰণবশতঃ মৃত্যু বুলি কোৱা হৈছে, আপোনালোকৰ হাতত কি ধৰণৰ প্ৰতিবেদন বা কেনেকুৱা ধৰণৰ তথ্য আছে? আমাৰ হাতত মানে আমাৰ বেংকৰ পৰা মানুহ গৈছিলে, আমাৰ বেলতলাৰ মেনেজাৰ লাল গণেশৰ মেনেজাৰো গৈছিলে, আমাৰ কিছুমান মানুহ গৈছে, তেওঁলোকৰ পৰা আমি ইনফৰ্মেশ্যন পাইছোঁ। ৰিজনেল মেনেজাৰ আছে গুৱাহাটীত, তেওঁৰ পৰা আমি ইনফৰ্মেশ্যন পাইছোঁ। আমাৰ যিটো ৰাজগড়ত ৰিজনেল মেনেজাৰ আছে, তেওঁৰ পৰা আমি খবৰ পাইছোঁ আৰু আমিও খবৰ লৈছোঁ। তেওঁৰ মিছেজ তাতে আছে, কিন্তু তেওঁ 8 তাৰিখতে হি টোল্ড আৱাৰ চিফ মেনেজাৰ যে মোৰ নিগেটিভ আহিছে। সি তেওঁ টেষ্ট কৰিব গৈছিলে, তেওঁৰ মিছেজৰ পজিটিভ আছে, কিন্তু তেওঁ নিগেটিভ আছিলে পিছত, কিন্তু তেওঁ পিছত টেষ্ট কৰিছে। তাৰপিছতে তেওঁৰ গা বেয়া যিহেতু তেওঁৰ অলপ চাচ হেৰি কি কয় ডায়েৰিয়াৰ প্ৰব্লেম আছিল বুলি তেওঁ গৈছিলে, তেওঁ তেতিয়াই তেওঁক এডমিশ্যন কৰা হৈছিলে জি এম চি, জি এম চিৰ পৰা হি শ্বিফ্টেড টু জি এন আৰ চি। কালি ৰাতিয়ে হৈ গৈছে, তেওঁ ল'ৰা চেন্নাইৰ পৰা আহিছে 12 বজাত পাইছে দিনত, ৰাতি গধূলিয়ে তেওঁ হেৰিয়া কৰিছে। তেওঁতো আমিনগাঁও জি এন আৰ চিৰ পৰা, তেওঁৰ কোনো ক'ভিড নাছিলে, সেইকাৰণে তেওঁক ৰিলিজো কৰি দিছে ভূতনাথত, তেওঁলোকক এয়া কৰা হৈছে। এয়া জেনেৰেল মেনেজাৰগৰাকীৰ স্পষ্টকৈ স্বীকাৰ কেইটাবাৰত তেখেতক উল্লেখ কৰিছে, আচলতে এইসমূহ দিশ আচলতে কি ধৰণৰ, কাৰণ কিয়নো টুইটাৰ যোগে এগৰাকী বেংকৰ বিষয়াৰে সন্দেহ হৈছে যে তেনেকুৱা এগৰাকী বেংকৰ বিষয়াৰে বা কৰ্মচাৰীয়ে তেনেকুৱা ধৰণৰ অভিযোগ আনিছে। এই ধৰণৰ কেইবাটাও গুৰুতৰ অভিযোগ অনাৰ পিছত তেখেতে এই মুহূৰ্তত স্বীকাৰোক্তি প্ৰদান কৰিছে, তেনেকুৱা ধৰণৰ কোনো ইয়াত সম্পূৰ্ণৰূপে চেনিটাইজ কৰা হৈছে। যিসকলে ইয়াত কৰ্মৰত আছিলে সেইগৰাকী কোভিড 19 ৰোগীৰ সৈতে সেই বেটছৰ সকলোকে তেখেতসকলক কাৰ্যালয়লৈ আহিবলৈ দিয়া হোৱা নাই, বাকী একাংশই এই মুহূৰ্তত কাম কৰি আছে। চৰকাৰে নীতি নিৰ্ধাৰণ কৰি দিয়াৰ মতে তেখেতসকলে কাম কৰি থকা বুলি তেখেতে দাবী উত্থাপন কৰিছে। একেদৰে তেখেতসকলে কৈছে যে সাৱধানতাৰ ক্ষেত্ৰতো তেখেতসকলে যি ধৰণৰ ল'ব লগা বুলি তেখেতসকলে লোৱা বুলি কৈছে। মৃত ব্যক্তিগৰাকীৰ বা কোনো ধৰণৰ ক'ভিড নাই বুলি উল্লেখ কৰা হৈছে। এটা বিষয় এতিয়াও স্পষ্ট হোৱা নাই, মৰ্গত থকা বিষয়টো আকৌ এবাৰ তেওঁৰ পৰা জানিবলৈ চেষ্টা কৰক। চেতিয়াৰ হস্পিটেলত মৃত্যু হৈছে যিহেতু 12 জুলাইৰ পৰা তেওঁৰ মৃতদেহ মৰ্গত থকা বুলি আমি যি তথ্য লাভ কৰিছোঁ, এই সন্দৰ্ভত পুনৰ তেওঁৰ পৰা স্পষ্টকৈ জানিবলৈ চেষ্টা কৰক, যিহেতু তেওঁৰ পত্নীও আক্ৰান্ত হৈ আছে কোভিড 19ত। তেখেতে উল্লেখ কৰিছে যে ইতিমধ্যে তেখেতৰ যোৱাকালি সৎকাৰ হৈছে আৰু তেখেতৰ জি এন আৰ চিৰ আমিনগাঁৱত থকা জি এন আৰ চিত তেখেতৰ মৃত্যু হোৱা বুলি তেখেতে স্পষ্টকৈ এই মুহূৰ্তত উল্লেখ কৰিলে আৰু তেখেতেও কৈছে যে যোৱাকালি নিশা ইতিমধ্যে সৎকাৰ সম্পন্ন হৈছে, কিয়নো তেখেতৰ পুত্ৰ দিল্লীত থাকে আৰু চেন্নাইত থাকে আৰু তেনে অৱস্থাত হয়তো ঘৰলৈকে অহা সময়ছোৱাত কিছু ব্যৱধান হৈছিলে বা বিলম্ব হৈছিলে আৰু তাৰ কাৰণে 2 দিন হয়তো বেছিকৈ থাকিব লগা হৈছিলে বুলি তেখেতে উল্লেখ কৰিছে। কিন্তু তেনেকুৱা ধৰণৰ কোভিড নহয় বা 19 নহয় বুলি তেখেতে দাবী উত্থাপন কৰিছে, আচলতে কিমান দূৰ সঁচা, কাৰণ স্বাস্থ্য পৰীক্ষাৰ প্ৰতিবেদনৰ ভিত্তিত তেখেতে ইতিমধ্যে এই কথা স্পষ্ট কৰিছে, যদিওবা তেখেতৰ পত্নীৰ দেহত কোভিড 19 থকা বুলি তেখেতে ইতিমধ্যে তেখেতেও প্ৰকাশ কৰিছে। কিন্তু এই সকলোবোৰ দিশৰ মাজত ক'ৰবাত কেৰুণ ৰৈ গৈছে নেকি? নিশ্চিতভাৱে সকলো বিভাগৰ তৰফৰ পৰা যদি চোৱা চিতা কৰা হয় তেতিয়াহ'লে নিশ্চিতভাৱে স্পষ্ট হৈ ওলাব সকলোবোৰ কথা। কিন্তু এতিয়া প্ৰশ্ন হৈছে, বোলে যিসমূহ শাখাত কোভিড 19ত আক্ৰান্ত হৈছে বহুকেইগৰাকী কৰ্মচাৰী, সেয়া ভঙাগড়, উজান বজাৰ বা তামোলপুৰ শাখা, অৰ্থাৎ প্ৰত্যেকটো শাখাতে কোভিড 19ত আক্ৰান্ত চিনাক্ত হোৱাৰ পিছতো কোনো ধৰণৰ সুৰক্ষামূলক ব্যৱস্থা এতিয়াও গ্ৰহণ কৰা হোৱা নাই?
চাওক প্ৰাৰম্ভিক দৃষ্টিৰে আমি সেই কথা ক'ব নোৱাৰোঁ, কাৰণ যিহেতুকে প্ৰতিটো মুহূৰ্তৰ তেখেতসকলে ৰেছপনচিবিলিটি বা তেখেতসকল দায়িত্ববোধ হিচাপে চৰকাৰী হিচাপে বা চৰকাৰৰ নীতি নিৰ্দেশ পালন কৰি থকা বুলি তেখেতে দাবী উত্থাপন কৰিছে। কিন্তু একাংশ বিষয়া কৰ্মচাৰীৰ যিহেতুকে সামাজিক মাধ্যমযোগে এটা অভিযোগ গৈছে আৰু তাৰপিছত জেনেৰেল মেনেজাৰে নিজেই তেখেতে দাবী কৰিছে যে আমি ল'ব লগা সাৱধানতাবোৰ অৱলম্বন কৰিছোঁ, ঠিক একেদৰে উজান বাজাৰৰ শাখা তেখেতলৈ বন্ধ কৰা বুলি কোৱা হৈছে। নিশ্চিতভাৱে তাত আমি গৈ নিজেই ফিল্ড ভিজিট কৰিম বা গ্ৰাউণ্ড জিৰ'ত আমি সংগ্ৰহ কৰিবলৈ চেষ্টা কৰিম এই মুহূৰ্তত চলি আছে নে নাই। ঠিক একেদৰে তামোলপুৰ শাখাত কি ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে সেয়াও আমি দৃষ্টিনিবদ্ধ ৰাখিম। কিন্তু যিহেতুকে স্বয়ং জেনেৰেল মেনেজাৰে সেই কথা দাবী উত্থাপন কৰিছে যে ল'ব লগা সাৱধানতা আৰু ল'ব লগা ব্যৱস্থা সকলো ৰূপে লৈছে, কিন্তু যদি সম্ভৱ হয় এই মুহূৰ্তত আমি মুখ্য কাৰ্যালয়ত আচলতে কি ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে বা মুখ্য কাৰ্যালয়ত সাৱধানতা কি ধৰণৰ অৱলম্বন কৰা হৈছে আমি যদি সম্ভৱ হয় তেতিয়াহ'লে আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ। এয়া হৈছে মুখ্য কাৰ্যালয়ৰ দৃশ্য আৰু ইয়াত 3 জুলাই তাৰিখে এগৰাকীৰ দেহত COVID-19 ধৰা পৰিছিলে আৰু COVID-19 ধৰা পৰাৰ পিছতে বিশেষকৈ আতংকময় এক পৰিৱেশৰ সৃষ্টি হৈছিলে, কাৰণ জৰুৰীকালীন সেৱা তথা দায়বদ্ধতাৰ খাতিৰত তেখেতসকলৰ দায়িত্ব তেখেতসকলে চলাই গৈছিলে আৰু চলাই যোৱাৰ পিছত এইসমূহ শাখাত যিগৰাকীৰ দেহত COVID-19 ধৰা পৰিছিলে সেই সময়ত সেইগৰাকীৰ সতে থকা যিসকল বাকী অইন বিষয়া কৰ্মচাৰী আছিলে সেই বিষয়া কৰ্মচাৰীসকলক তেখেতসকলে সম্পূৰ্ণৰূপে কোৱাৰেণ্টাইন ব্যৱস্থা কৰা হৈছে আৰু বাকী আনসবৰ শাখাক বা আন যিসকল বিষয়া কৰ্মচাৰী আছে তেখেতসকলে ইয়াৰ দায়িত্বৰে তেখেতসকলে কাম কৰি আছে আৰু মুখ্য কাৰ্যালয় হোৱা হেতুকে তেখেতসকলে সম্পূৰ্ণৰূপে বন্ধ কৰিব পৰা নাই বা বন্ধ কৰাৰ ব্যৱস্থা তেখেতসকলে কৰা নাই আমি দেখুৱাইছোঁ। কিন্তু আমি দেখিবলৈ পাইছোঁ যে ইয়াত কিন্তু প্ৰায় 6-7 গৰাকী বিষয়া কৰ্মচাৰী এই মুহূৰ্তত দায়িত্বত নিয়োজিত হৈ আছে, বাকী কিন্তু ইয়াত কোনো ধৰণৰ তেনেকুৱা বিষয়া কৰ্মচাৰী আমি দেখিবলৈ পোৱা নাই। প্ৰাৰম্ভিক দৃষ্টিত যদি এয়াই সত্য তেতিয়াহ'লে নিশ্চিতভাৱে সাৱধানতাৰ ক্ষেত্ৰত যি প্ৰশ্ন আহিছে সেই প্ৰশ্ন নিশ্চিতভাৱে কিছু বিভ্ৰান্তিকৰ বুলি আমি ক'ব পাৰি। কিন্তু 10% কৰ্মচাৰীৰে বৰ্তমান বেংকৰ কাম কাজ চলাই থকা হৈছে, কিছু শংকিত হৈ আছে কৰ্মচাৰীসকল যিহেতু তেওঁলোকৰ সতীৰ্থ কৰ্মচাৰী আক্ৰান্ত হৈছে COVID-19ত। কিন্তু এই ক্ষেত্ৰত স্বাস্থ্যমন্ত্ৰী, মুখ্যমন্ত্ৰী আৰু মুখ্য সচিবৰ দৃষ্টি আকৰ্ষণৰ চেষ্টা চলাইছে কৰ্মচাৰীসকলে যাতে এই শাখাসমূহত সুৰক্ষামূলক ব্যৱস্থা গ্ৰহণ কৰা হওক। ধন্যবাদ বলে। আপুনি চাই আছে খবৰ এট নিউজ 18। এক গুৰুত্বপূৰ্ণ খবৰ, COVID-19ৰ মৃত্যু নিশ্চিত কৰিবলৈ কমিটি গঠন কৰি দিলে ৰাজ্য চৰকাৰে। ICMRৰ নিৰ্দেশ মৰ্মে গঠন কৰি দিয়া হৈছে 4-জনীয়া ডেথ অডিট বোৰ্ড। কমিটিৰ অনুমোদনৰ পাছতে চৰকাৰী হিচাপত অন্তৰ্ভুক্ত হ'ব মৃতকৰ নাম। ডেথ অডিট বোৰ্ড গঠন কৰি দিয়া হৈছে COVID-19ৰ মৃত্যু নিশ্চিত কৰিবলৈ। ৰাজ্য চৰকাৰে গঠন কৰি দিয়ে এই কমিটিখন। ICMRৰ নিৰ্দেশ মৰ্মে গঠন কৰি দিয়া হয় 4-জনীয়া ডেথ অডিট বোৰ্ড আৰু কমিটিৰ অনুমোদনৰ পাছতে চৰকাৰী হিচাপত অন্তৰ্ভুক্ত হ'ব প্ৰকৃত মৃতকৰ নাম। COVID-19ৰ কোনো লক্ষণ নোহোৱাকৈ মৃত্যু হোৱা গোলাঘাটৰ উত্তৰ দাসৰ স্বাব পৰীক্ষাৰ ফলাফল আহিল পজিটিভ। দেওবাৰে জেএমচিএইচলৈ নিয়াৰ পথতে মৃত্যু হৈছিল যুৱকজনৰ। জ্বৰ কাহত আক্ৰান্ত হৈছিল উত্তম দাস। গোলাঘাটৰ নৰাগাঁও মাধৱপুৰৰ ঘৰ উত্তম দাসৰ। যোৱা কিছুদিনৰ পৰা জ্বৰ কাহত আক্ৰান্ত যুৱকজনে চিকিৎসকৰ পৰামৰ্শ লৈ ঘৰতে লৈছিল চিকিৎসা। 7 জুলাইত স্বাব সংগ্ৰহ কৰিছিল যুৱকজনৰ। আজি উত্তম দাসৰ স্বাব পৰীক্ষাৰ ফলাফল আহিল কভিড পজিটিভ। আমি এই খবৰ কালি জনাইছিলোঁ, গোলাঘাট অসামৰিক চিকিৎসালয়ৰ পৰা উন্নত চিকিৎসাৰ বাবে জেএমচিএইচলৈ লৈ যোৱা হৈছিল উত্তম দাস নামৰ যুৱকজনক। কিন্তু আঠঘাটতেই মৃত্যুক সাৱটি লয় যুৱকজনে। কিছুদিনৰ পৰা জ্বৰ কাহত আক্ৰান্ত হৈ আছিল যুৱকজন আৰু এই যুৱকজনৰ মৃত্যুৱে মুহূৰ্তত আতংকিত কৰি তুলিছে গোলাঘাটবাসী। গোলাঘাটতো গণ সংক্ৰমণৰ ধাৰা অব্যাহত আছে আৰু তেনে সময়তে এই সংবাদ। বিশেষ সামান্য লক্ষণ থকা এই যুৱকজনে মৃত্যুক সাৱটি ল'লে COVID-19ত আক্ৰান্ত হৈ। অৱশ্যে মৃত্যুৰ পিছত স্বাব পৰীক্ষাৰ ফলাফল আহিল কভিড পজিটিভ। আৰু লগতে আমি জনাই আহিছোঁ যে যোৰহাট তথা অসমবাসীৰ বাবে এটা ভয়ংকৰ খবৰ, COVID-19ত আক্ৰান্ত হৈ যোৰহাট নগৰৰ এজন 37 বছৰীয়া যুৱকৰ হঠাৎ মৃত্যু ঘটে। যুৱকজন যোৰহাট নগৰৰ আশীষ চাহেৱাল। 3-4 দিনৰ পৰা জ্বৰ হৈ আছিল আশীষৰ আৰু শনিবাৰে জেএমচিএইচত ভৰ্তি কৰোৱা হৈছিল, স্বাস্থ্য পৰীক্ষাৰ বাবে ভৰ্তি হৈছিল আৰু স্বাস্থ্যৰ অৱস্থা সুস্থিৰ হোৱাত যুৱকজন পুনৰ উভতি গৈছিল ঘৰলৈ। কিন্তু উশাহ লোৱাত কষ্ট পোৱাত দেওবাৰে পুনৰ জেএমচিএইচত ভৰ্তি হয় যুৱকজন। চিকিৎসা লাভৰ পিছতো স্বাস্থ্যৰ অৱস্থা সুস্থিৰ থকা যুৱকজনৰ হঠাৎ মৃত্যু ঘটে দুপৰীয়া।
শিবসাগৰত করোনার গণ সংক্রমণ জিলাখনত এই মুহূর্তলৈকে আটজন লোক আক্রান্ত হয়েছে কোভিড নাইন্টিনত। করোনাত আক্রান্ত সদ্য প্রয়াত অশ্বিনী চেতিয়ার দুই ভাতৃ আবর্ত ভবনের সফাই কর্মীও আক্রান্ত হয়েছে কোভিড নাইন্টিনত। আক্রান্ত হয়েছে মুকুল চেতিয়া আর কমল চেতিয়া। অশ্বিনী চেতিয়ার অন্ত্যেষ্টিক্রিয়ার সংক্রমণের আশঙ্কা করা হয়েছে। অন্ত্যেষ্টিক্রিয়াত উপস্থিত আছিল মন্ত্রী, সাংসদ, উপায়ুক্তকে ধরে বহুজন। উপস্থিত আছিল মন্ত্রী যোগেন মহন, সাংসদ তপন গগৈ, উপস্থিত আছিল বিধায়ক কুশল দুয়ারী, উপায়ুক্ত, আরক্ষী অধীক্ষক। উপস্থিত আছিল বিজেপি নেত্রী সুরভী রাজকুমারী, ময়ূর বরগোহাই। দল সংগঠনের বহু নেতা কর্মীর উপস্থিত আছিল বহু সাংবাদিক। 10 জুলাইত মৃত্যু হয়েছিল অশ্বিনী চেতিয়ার আর ইতিমধ্যে সকলের সোয়াব সংগ্রহের সম্ভাবনা আছে। রাজ্যত করোনা ভাইরাসের ভয়াবহ রূপ অব্যাহত। রাজ্যত করোনা আক্রান্তর সংখ্যা 16,806 বৃদ্ধি। দেওবারে করোনাত আক্রান্ত হয়েছে মুঠ 735 লোক। ইয়ারে গুয়াহাটীত 400 আক্রান্ত হয়েছে কোভিড নাইন্টিনত। মহানগরীত দ্রুতগতিত অব্যাহত আছে গণ সংক্রমণ। মহানগরীত এই পর্যন্ত 6,588 আক্রান্ত হয়েছে কোভিড নাইন্টিনত। রাজ্যত এই পর্যন্ত 41 করোনা আক্রান্তর মৃত্যু হয়েছে। সুস্থ হয়ে ঘরলে উভতিছে 10,894 রোগী। দরিদ্র লোকের সহায়ের আজিরপরা রাজ্য সরকারে আরম্ভ করেছে আমার দোকান। লকডাউনের সময় আমার দোকানের দরিদ্র লোকসকলে সুলভ মূল্যত কিনব সামগ্রী। আমার দোকানত 25-30 টাকার ভিতর পয়া যাব আলু, পিঁয়াজ। দরিদ্র লোকসকলের সুবিধার আমার দোকানের ব্যবস্থা গ্রহণ করা হয়েছে আর আমার দোকানত 25-30 টাকার ভিতর পয়া যাব আলু, পিঁয়াজ। প্রশাসনে নির্ধারণ করে দিছে দর দাম। লকডাউনের সময়সাত হাহাকার করবলগিয়া হয়েছে অত্যাবশ্যকীয় সামগ্রীর দরিদ্র লোকসকলে। দৈনিক উপার্জন করে খোৱা লোকসকলের এক হাহাকার অবস্থার সৃষ্টি হয়েছে। কি খাব কলৈ যাব এনে এক পরিস্থিতি আর তেনে সময়তে এই সকল লোক সকাহ দিয়ার উদ্দেশ্যে আমার দোকানের ব্যবস্থা হাতত লওয়া হয়েছে। লকডাউনের সময়ত আমার দোকানের দরিদ্র লোকসকলে সুলভ মূল্যত ক্রয় করব সামগ্রী। আর দৈনিক উপার্জন করে পেট প্রবর্তা লোকসল ক্ষেত্রে হাহাকার অবস্থার সৃষ্টি হয়েছে। অত্যাবশ্যকীয় সামগ্রী ক্রয় করবলে হাতত ধন নাই, উপার্জন শূন্য হয়ে পড়েছে আর কর্মবিমুখ হয়ে পড়া এই সকল লোক সকাহ দিয়ার আমার দোকানের এই ব্যবস্থা গ্রহণ করা হয়েছে, যত সুলভ মূল্যত অত্যাবশ্যকীয় সামগ্রী দিয়ার ব্যবস্থা করা হয়েছে দরিদ্র লোকসলের। আর আজিরপর আক গুয়াহাটীত এসপ্তাহের আরম্ভ হয়েছে লকডাউন। 19 জুলাইলৈকে গুয়াহাটীত অব্যাহত থাকিব লকডাউন আর এই সময়সাত কি খোলা থাকিব ইতিমধ্যে কেতবর নির্দেশনা জারি করেছে রাজ্য সরকারে। ১৯ জুলাইলৈ সম্প্রসারিত লকডাউন আর 19 জুলাই পর্যন্ত এই লকডাউন অব্যাহত থাকিব। আর লকডাউনত কি সেবা বন্ধ থাকিব আর কি সেবা মুকলি থাকিব আমি ধারাবাহিকভাবে আপনার জানাই আছো। সকল ধর্মীয় অনুষ্ঠান বন্ধ থাকিব এই লকডাউনের সময়সাত। জরুরীকালীন সেবা অব্যাহত থাকিব লকডাউনের সময়সাত। 12 জুলাইত 14 দিনিয়া লকডাউন অন্ত পড়ার পিছত গণ সংক্রমণের প্রতি লক্ষ্য রাখি আর এসপ্তাহের বৃদ্ধি করা হয়েছে গুয়াহাটীত লকডাউন। আর এই লকডাউনের সময়সাত কি সেবা মুকলি থাকিব আর কি সেবা বন্ধ থাকিব আমি ধারাবাহিকভাবে জানাই আছো। সোমবারের শুক্রবারলে পুয়া 9 বজার 4 বজালে খোলা থাকিব একাশুরিয়া গেলামালার দোকান সমূহ। শাক পাচলি ফল মূলের যোগান ধরা হব। সোমবারের শুক্রবারলে হোম ডেলিভারি ব্যবস্থা হাতত লওয়া হয়েছে। সপ্তাহত 4 দিন খোলা থাকিব বেকারি। আর এই ক্ষেত্রে মঙ্গলবারের শুক্রবারলে বেকারি খোলা থাকিব এই নির্দেশনা জারি করেছে প্রশাসনে। খোলা থাকিব নির্দিষ্ট কিছু পেট্রোল পাম্প। ঘরে ঘরে যোগান ধরা হব গ্যাস সিলিন্ডার। আনহাতে মৃতদেহ সৎকার করাত সমবেত হব পারিব 20 জনক লোক। খবরের ধারা অব্যাহত রাখব। পুনের সময় হয়েছে আন এটি চমু বাণিজ্যিক বিরতির।